আয়া আহোয়া হাতৰ ছবি ফুটি বলৈ আওলায়া হাতে কর্ম কামে ধর্ম মূল অস্ত্র হাত হাত হলে জীবন মিশা খাব না পায় ভাত কোকনাক লাগে লাঠি বন্ধু খোরাক লাগে ঘোরা হাত নহলে কোনো কাম নাই থিয় থিয় মরা ৰকিবুল ছাৰ আহিছে চামগুৰি সমষ্টিলৈ ব'লা আদৰো গৈ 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 হেই আহোয়া দলে বলে মিলি জুলি ওলায়া ঐ ওলায়া আহোয়া হাতৰ ছবিত ফুটিবলৈ যাওঁ ওলায়া ইয়া ৰাইজক চৰকাৰে দিছে কিমান যে সুবিধা দেখি শুনি বন্ধু তুমি মিছা নামাতিবা চাউল দালি ৰেচন পাতি দূৰৰে কথা আঁঠুৱা কম্বল পানী খোৱা দমকল পাইছা নে নাই কোৱা তাৰোপৰি আৰু এটা সঁচা কথা কেঁচুৱা জন্ম হলেও দিছে নগদ টকা টান বেমাৰীৰ কাৰণে আৰু এটা সুবিধা ওৱান জিৰ' এইট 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 আহোয়া ওলায়া আহোয়া দলে বলে মিলি জুলি ওলায়া আহোয়া হাতৰ ছবি ফুটিবলৈ যাওঁ ওলায়া অসমীয়া মানুহ আমি অসমতে থাকি ভুল ৰাস্তাৰে নাযাওঁ বন্ধু নিজৰ হ'ব ক্ষতি ৰকিবুল ছাৰ হ'ব আমাৰ সমষ্টিৰ মুৰব্বী চামগুৰি অঞ্চল আমাৰ হ'ব উন্নতি আটা পিতা দিনৰে কংগ্ৰেছৰ পাৰ্টি আমি কিয় পাহৰি যাওঁ জানি শুনি ভালে পাই ভালক যাবৰে পাই খালক আমি ধৰিম কংগ্ৰেছৰ হাতত তত তত হেই আহোয়া ওলায়া আহোয়া দলে বলে মিলি জুলি ওলায়া আহোয়া হাতৰ ছবিত ফুটিবলৈ যাওঁ ওলায়া আহোয়া ওলায়া